আসাম গডফাৰ্মৰ পৰা সকলোকে আন্তৰিক অভিনন্দনৰ শুভেচ্ছা। আজি মই আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰত আগবাঢ়ি আছোঁ, আমাৰ লগত চাই থাকিব। তো মই এফালৰ পৰা যোৱাকালি মই ছাগলীবিলাক দেখাইছিলোঁ, বহুত দাদাই মানে কমেণ্ট কৰি আছিল আৰু ছাগলীবিলাক অলপ ভালদৰে দেখুওৱা নাই। তো আজি মই আকৌ আপোনালোকক মানে দেখাবলৈ যত্ন কৰি আছোঁ। তো মোৰ ইয়াতে বহুত ভাল ভাল কালাৰ কম্বিনেশ্যনৰ ছাগলী আছে। তো আপোনালোকে মানে মই এফালৰ পৰা দেখাবলৈ যত্ন কৰিম। তো যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, আৰু পাৰিলে আপোনালোকক এটাই কওঁ, মোৰ ভিডিঅ' কেইটা শ্বেয়াৰ কৰি দিব। শ্বেয়াৰ কৰিলে মানে অলপ ভিউ কেইটা বাঢ়িব আৰু বহুতে চাব পাৰিব। তো আপোনালোকৰ এইটো শ্বেয়াৰৰ কাৰণে বহুত মানুহে চাব পাৰিব। তো মই এফালৰ পৰা আজি ধুনীয়াকৈ দেখাবলৈ যত্ন কৰিম, যিমানখিনি পাৰোঁ আৰু। যিহেতু ছাগলীকেইটা বহুত বেছি হয়, তো বহুত দাদাই মানে কমেণ্ট কৰি থাকে ছাগলীবিলাক অলপ ভালদৰে লাহে লাহে দেখাব। তো মই যিমান দূৰ পাৰোঁ আপোনালোকক দেখাবলৈ যত্ন কৰিম। ইয়াতে চাই থাকক। তো ইয়াতে বহুত ধুনীয়া ধুনীয়া কালাৰৰ, ধৰক ব্লেক এণ্ড হোৱাইট বা চকলেট কালাৰ, পিয়'ৰ কোৱালিটিৰ বিটেল পাব আপোনালোকে। নাগৰী বিটেল আছে, অমৃতসৰী বিটেল আছে। তো আপোনালোকে যেনেকুৱা কোৱালিটিৰ লাগে মই এফালৰ পৰা দেখাই আছোঁ, আপোনালোকে চাই থাকক। তো ইয়াতে বৰবৰী কেইটামান মই আগতে দেখাই লৈ আছোঁ। ইয়াতে বৰবৰী চাব, কেইটামান বৰবৰী আছে ইয়াতে। তো বহুত ধুনীয়া কালাৰৰ বৰবৰী আছে। অলপ মানে বতৰটো অলপ কিবা হেৰি হৈছে, তো সেইকাৰণে ছাগলীবিলাক অলপ বেছিকৈ যত্ন ল'ব পৰা নাই। তো গোটেই দিনটো আজি বৰষুণ হৈ আছিল, তো বৰষুণৰ ফলত মানে কি হৈছে, ছাগলীবিলাক মানে গোটেই দিনটোৰ বাহিৰৰ পৰা ওলাব পৰা নাই। এতিয়া অলপ দানা দিছোঁ সিহঁতক। তো দানাত কি দিছোঁ এইটো মই অকণমান দেখাই আছোঁ আপোনালোকক। ইয়াতে চাব পাৰিব। এইটো এটা ভুচি হয়, বাহিৰৰ পৰা অনা হৈছে। এইটো বাহিৰত একেবাৰে ৰেটটো বহুত কম হয়, কোনোবাই ল'ব বিচাৰে ল'ব পাৰিব। একেবাৰে কম ৰেটত ভুচি হয়। এইটো বহুত ধুনীয়াকৈ খায় আৰু ছাগলীবিলাক। তো বহুত দাদা মানে ইয়াতে কমেণ্ট কৰি থাকে ছাগলীবিলাক কি খুৱাব বা কি কেনেকৈ ৰাখিব। তো এইটো ভুচিত বহুত প্ৰটিন থাকে। তো নেচাৰেলি বহুত বস্তু আছে ইয়াতে, যিকোনো গছৰ কিবা আছে, তো মিক্সিং কৰা আছে আৰু। তো আপোনালোকে এইটো দিব পাৰে, বহুত ধুনীয়াকৈ খায় ছাগলীবিলাক। তো সৰু সৰু বাচ্চাও আছে। তো একেবাৰে বহুতে দাদা কমেণ্ট কৰি থাকে, দাদা বাচ্চা লাগে। বাচ্চা হ'লে কিন্তু 4-5 মাহৰ ওপৰত ল'ব লাগিব, তাতকৈ সৰু নাপায়। এইবিলাক বাচ্চা কিন্তু নাপায়, একেবাৰে সৰু বাচ্চা নাপায়, যিহেতু এইটো গাখীৰ খাই আছে। তো এনেকুৱা টাইপ পাব, এনেকুৱা টাইপৰ ছাগলী যদি লাগে তেতিয়াহ'লে পাব। এইটো 4-5 মাহ হৈছে, এইটো গাখীৰ এৰিছে, এতিয়া দিব পাৰিম। তো বাকী ইয়াতে কালাৰ কম্বিনেশ্যন বহুত ধুনীয়া আছে। তোতাপুৰীও আছে। এইটো এটা তোতাপুৰী চাওক, কিমান ধুনীয়া তোতাপুৰী। তো আজি বহুত দাদাই এইটো কমেণ্ট কৰিছিলে, এইটো তোতাপুৰীটো মই ইয়াত দেখাই আছোঁ। তো বহুত ধুনীয়া কালাৰ কম্বিনেশ্যন আছে তোতাপুৰী। আৰু এইটো এটা চাওক, ব্ৰাউন কালাৰ বুলি ক'ব পাৰি আৰু। এইটো ব্ৰাউন আৰু বেলেগ কিবা লাইট কালাৰ আৰু, এইটো ল'ব পাৰে আৰু। তো এইটো এটা চাওক, ইমান ধুনীয়া, বহুত ধুনীয়া কালাৰ কম্বিনেশ্যন আছে। ব্লেক এণ্ড হোৱাইট আছে, বহুতকেইটা আছে ব্লেক এণ্ড হোৱাইট, এটা দুটা নহয়, প্ৰায় 4-5টা আছে, সৰু ডাঙৰ। তো বহুতে মানে ফোনত সুধি থাকে, দাদা ৰেট কেনেকুৱা। ফোনত ক'লে আমি ৰেটটো অলপ বেছিকৈ কওঁ, কাৰণ আহিলেতো 2-1 টকা কম বেছি কৰি মিলাই দিব পাৰোঁ। তো বহুতে দাদাই মানে ফোনত কথা কোৱাৰ পিছত ধৰক হেৰি কৰে, তো ভয় খাই যায় বহুত ৰেট বা তেনেকুৱা। তো তথাপিও ছাগলী লোকেল ছাগলীতকৈ অলপ ৰেটটো বেছি হয়। তো বাকী ইয়াতে দেখাই আছোঁ, এইবিলাক প্ৰেগনেণ্ট মাল হয়, তো সেইকাৰণে অলপ ৰেটটো বেছি লৈ আছে। বাকী ইয়াতে বৰবৰী পাব। বৰবৰীকেইটা চাওক, কিমান ধুনীয়া স্পটেড কালাৰ আছে বৰবৰী। এইটো ব্ৰাউন আৰু হোৱাইটত আছে, চকলেট কালাৰৰ আছে, চব ফিমেল হয় এইবিলাক, ফিমেল আছে। ইয়াতে চাব পাৰিব, কালাৰ কম্বিনেশ্যন বহুত ভাল আছে। বাকী বিটেলো আছে বহুত কোৱালিটিৰ। এইবিলাক ধৰক, এইটো এটা ক্ৰছ মাল হয়, চাওক কিমান ধুনীয়া ওলাইছে ক্ৰছ মাল। তো বহুত দাদাই কমেণ্ট কৰি থাকে ক্ৰছ মালবিলাক কেনেকুৱা হয়। তো ক্ৰছ মাল এনেকুৱা টাইপৰ হ'ব, কাণকেইটা অকণমান সৰু হ'ব। তো বাকী ইয়াতেও এইটো এটা আছে, মেল আছে, বিটলৰ মেল। কোনোবাই যদি ল'ব বিচাৰে এইটো ল'ব পাৰিব। তো ভাল কালাৰ কম্বিনেশ্যন। এইটো কিন্তু আদান্ত হয়, দাঁত হোৱা নাই। এইটো চাব, 7 মাহ হৈছে অনলি। এইটো চাওক, দাঁত হোৱা নাই এটাও। বাকী ইয়াতে কেইটামান আছে, তো এইকেইটা দেখাই আছোঁ। চ' এইকেইটা গমে পায়, এইবিলাক আনিছোঁ। এই মালটো বহুত ধুনীয়া মাল আছে, কোনোবাই ল'ব বিচাৰে ল'ব পাৰিব। এইবিলাক পিয়'ৰ কোৱালিটিৰ হয় একেবাৰে। তো বাকী কেইটামান দেখাই আছোঁ, মেল কেইটামান দেখাই আছোঁ, ব্ৰিডাৰ কেইটা। তো এইটো এটা বৰবৰী হয়। তো এইটো এটা বিটেলৰ মেল আছে, এইটো চাব পাৰিব। এইটো অমৃতসৰী বিটেল হয়। এইটো এটা বিটেল আছে, এইটো চাওক। তো মোবাইলত অলপমান সৰু দেখা পাব কিন্তু আপোনালোকে, তো ওচৰত আহিলে দেখা পাব, মানে মোবাইলত সৰু দেখা যায়। তো বহুত দাদাই ভাবি থাকে ইমান সৰু ছাগলী ইমান ৰেট হয়। তো ওচৰত আহিলে আপোনালোকে গম পাব। তো আপোনালোকে যিহেতু বৰষুণ বতৰ হৈ আছে, তো আপোনালোকে বেছিকৈ ছাগলীবিলাকৰ অলপ খেয়াল ৰাখিব, যিহেতু যিবিলাকে ফাৰ্মিং কৰি আছে। তো আজি বহুত কিবা কিবি ক'লোঁ, তাৰ মাজতে ছাগলীবিলাক দেখাবলৈ যত্ন কৰিছোঁ। তো এইটো এটা কালাৰ কম্বিনেশ্যন, বহুত ধুনীয়া কালাৰ আছে, চকলেট কালাৰ আৰু হোৱাইট কালাৰ আছে। তো আজি এইখিনিয়ে, মানে যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু ভিডিঅ'টো মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, আৰু পাৰিলে যিমান দূৰ পাৰে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। তো থেংক ইউ ৱাচিং মাই ভিডিঅ', গুড লাক।